Hello friends, আজি মই আপোনালোকক দেখাম কেনেকৈ নাৰিকলটো গোটা গোটাকৈ উলিয়াব পাৰে। ভিডিঅ'টো সম্পূৰ্ণ চাব। তাৰ আগতে গুচাই ল'ব লাগিব, তাৰপাছত এনেকৈ অলপ সৰু সৰুকৈ মাৰি ল'লে যেতিয়া গোটাকৈ ওলাই যায়। তো ভিডিঅ'টো চাই থাকিলে গম পাব এতিয়া কেনেকৈ ওলোৱা যায়। এই অলপ অলপ মই মাৰি লৈছোঁ, ঠিক আছে। বন্ধ কৰি Dia tuh ustadi mai boy sakit. Naik gunung dia,